কাংকি আপোনাৰ চিঠি লিখিলে যে ই এক অন্ধবিশ্বাস কাৰণ আপোনাৰ চিঠি লিখিব ইয়াক নিষ্পত্তি নেপাপেৰে এবাৰ তমাম স্থানুৰু বিৰোধা ভাষা আৰম্ভ হৈ গ'ল পূজক মানে কৈছিল ইস্কৃতি বিৰোধ ইয়ে নেতা মানে সেয়া কয় গোটেই প্ৰকাৰ বিতৰ্ক বাদ আৰ শুনতো বিতৰ্ক বাদ সবু কথাৰে চবু এটা হে କିନ୍ତୁ ଯୁବକମାନେ ଆଜି ଶିବଙ୍କ ନାମରେ ହେଉ ତ୍ରିନାଥ ମେଳାର ନାମରେ ହେଉ ଯୁବକମାନେ ଯୁବପିଢ଼ିମାନେ ଏମାନେ ଯେଉଁ ଗଞ୍ଜେଇ ଖାଉଛନ୍ତି ଇଏ ଗୋଟେ ଧର୍ମ ନାମରେ ଗଞ୍ଜେଇ ଖାଇବା ଦ୍ୱାରା ସେମାନଙ୍କର ଶରୀର ଅସୁସ୍ଥ ହେଉଛି ଏବଂ ଆମରି ଆଗରେ ମଧ୍ୟ ଅନେକ ଲୋକଙ୍କର অনেক যুৱক বিভিন্ন ৰোগ বি সৃষ্টি হ'ল তু সেইটা আমি কয়লো যে গঞ্জেই যি গঞ্জেই যি গছ হ'ল পি দিয়া গঞ্জেই যিয়ে বিক্ৰি কৰান কৰা যাওঁ তো সংস্কৃতি বিৰোধী ক' এইটো দুধ কদলী দহী ছেনা ଯେଉଁ ଶିବଙ୍କ ପାଖରେ ଭୋଗ ହେଉଛି ଯିଏ ମଙ୍ଗଳମୟ ବୋଲି ତାଙ୍କୁ ଆମେ କହୁଛୁ ସତ୍ୟମ୍ ଶିବ ସୁନ୍ଦରମ୍ ତାଙ୍କର ଶିବଙ୍କର ସ୍ତବ ସ୍ତୋତ୍ର ଭିତରେ ଗଞ୍ଜେଇ ଶବ୍ଦଟା କେଉଁଠି ଆମେ ଦେଖିନ ତେବେ ଅନେକ ପିଲାମାନେ ରାସ୍ତା କଡ଼ରେ ଗଞ୍ଜେଇ ଖାଉଛନ୍ତି ଏବଂ ଗଞ୍ଜେଇ ଚୋବେଇକିରି ମଧ୍ୟ ଖାଉଛନ୍ତି ଏବଂ ମାରାତ୍ମକ ରୋଗରେ ପୀଡ଼ିତ ହେଉଛନ୍ତି ତେଣୁ ব্ৰাহ্মণ ঠাকুৰ মানুহ ননা ঠাকুৰ সেৱক ঠাকুৰ মানুহ সবু সেৱত মানুহ বিনম্বৰ নৱেদন ইস্কৃতি বিৰোধী নুহে কি বা কোনো ৰাজনৈতিক উদ্দেশ্য বি নুহে মদ্যাদক অতীতৰে আপোনালোকৰ এই যুটুকা বি চৰকাৰ বেয়া কৰিলে কিন্তু এইবাৰি লোক গুটুকা খাওঁ আজি ଆମେ ସେମିତି ଗୋଟେ ଗଞ୍ଜେଇ ଉପରେ କହିଛୁ ତାକୁ ସରକାର ତାକୁ ପ୍ରସ୍ତାବଟାକୁ ଗ୍ରହଣ କରିଛନ୍ତି ତା'ର ଅର୍ଥ ନୁହେଁ ଯେ ସମୟ ସମୟ କହିବ ଇଏ ଗଞ୍ଜେଇ ଲୋକ ଛାଡ଼ିବେ କି ନ ଛାଡ଼ିବେ କିନ୍ତୁ ମନ୍ଦିରର ସେବକମାନଙ୍କୁ ସମସ୍ତ ରାଜନୀତି ରାଜନୈତିକ ନେତାମାନଙ୍କୁ ବଳିଆର ଶିକ୍ଷାବିତ୍ମାନଙ୍କୁ ପଣ୍ଡିତମାନଙ୍କୁ ବ୍ରାହ୍ମଣ ଠାକୁରମାନଙ୍କୁ ସମସ୍ତଙ୍କୁ ନିବେଦନ আকৌ গোটেই আলোচনা কৰা যাওঁ আজি গঞ্জেইটা কোন শিৱ নিত্যন্ত জৰুৰী আল জান আচ্ছা যদি দধি দুগ্ধ ঘূত অমৃতৰ ভোগ হ'ল আপোনাৰ শ্ৰীমদ বাবা আপোনাক জানিব আপোনাৰ কওঁ যে গঞ্জেই জৰুৰী নুহে কিন্তু আমি আজি যা ৰিচন শুনু বিভিন্ন মঠ মন্দিৰৰ পূজক সেনে কৈছে ইয়ে ওড়ীয়া সংস্কৃতি চহ ই অংগাংগী ভাৱে জড়িত মঠ মন্দিৰ পৰম্পৰা সৈতে জড়িত তেমু আকু সরকার নিষেধ করে পে যদি করবে নিষেধ তাপরে বি সে লু করবে মধ্যে কথা মধ্যে কুচন্দু কি লু করি কি নকরিব সে বিষয়ে মোর কিছু কহবার আপনি গণতন্ত্র দেশর মানুষ হিসাবে আপনি গোটি কেবল যেকোন সরকার যেতবে আসি আমি এইভাবে প্রস্তাব কিছু সবুলে দিচ্ছ ଯେଉଁଟା ଭଲ ଲାଗିଛି ସାଧୁବାଦ ଦେଇଛୁ ଯେଉଁଟା ମନ୍ଦ ଲାଗିଛି ତାକୁ ମଧ୍ୟ ଆମେ ଜଣେଇଛୁ ତେଣୁ କିଏ ତାକୁ ଛାଡ଼ିବ ନ ଛାଡ଼ିବ ଆଜି ବିହାରରେ ମଦ ବେହାନ ହେଲା ସେଥିପାଇଁ ମଦ ମୃତ୍ୟୁ କେମିତି ହେଲା ଆଜ୍ଞା ତେଣୁ ସେମିତି ଆମର କହିବାର ଅଧିକାର ଅଛି ଗଣତନ୍ତ୍ର ମଣିଷ ହିସାବରେ ଆମେ କହି କହିଛୁ କହିବୁ ଖାଲି ଆମ ରାଜ୍ୟ ନୁହେଁ ସମଗ୍ର ଭାରତବର୍ଷରେ ନିକଟରେ ଆମର ଗୋଟେ ପରିବେଶ গণতন্ত্ৰ যাত্ৰাৰে মই কয়ু তু আমে নম্ৰ নিবেদন কৰোঁ আকৌ টিকে শিক্ষাবিত মানে আপোনাৰ সাইন্স বা বিজ্ঞান বা ডক্তৰ মানৰ সৈতে আলোচনা কৰোঁ যে প্ৰকৃত গঞ্জেইটা দেহ পক্ষেৰে হিতকাৰ কি কি নুহে গঞ্জেই গোটুকা নিশা আৰু অপকাৰিতা সম্পৰ্কৰে আজিৰ যুৱ পিঢ়ি মানুহ সচেতন কৰিব দৰকাৰ যে কৈ আমি লাগু কৰবু সেইবক মানুহ প্ৰণাম জনাওঁ তুমি নেদন কৰোঁ আপোনাৰ লাগু কলে পুনি আপোনাৰ আপোনাৰ যদি আপোনাৰ পিলা মানে তাক টানে সেইবাবে আপোনবি গোটেই মুন্ব্যথাৰ কাৰণ হ'ব ঠিক আছে